নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ আপোনালোকৰ প্ৰশ্ন আৰু মোৰ উত্তৰ শিতান্তি। যিহেতু মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান আৰু লাখপতি বাইদেউ এই সম্পৰ্কত আপোনালোকে যথেষ্টখিনি কমেণ্ট কৰিছিল। কমেণ্ট কৰাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। যিহেতু সকলোৰে কমেণ্টবোৰ আমি পৰ্যায়ক্ৰমে আলোচনা কৰিব নোৱাৰোঁ, কিন্তু কিছুমান কমেণ্টৰ বাবে আমি ভিডিঅ' প্ৰস্তুত কৰিবলৈ বাধ্য হয়। তেনেধৰণৰ কেইটামান কমেণ্ট আছে, বিশেষকৈ লাখপতি বাইদেউ সম্পৰ্কত। লাখপতি বাইদেউৰ নিৰ্বাচন চৰকাৰে দিব লগা 10,000 টকা এই সম্পৰ্কত কেইবাটাও গুৰুত্বপূৰ্ণ কমেণ্টৰ ওপৰত ভিত্তি কৰি আজি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ ফৰ্মসমূহ ফিল আপ কৰি দিয়াৰ পাছত যিহেতু মহিলাসকলৰ মাজত বিভিন্ন ধৰণৰ প্ৰশ্নৰ উদয় হৈছে আৰু বহুততে যিহেতু এই আঁচনিখনক লৈ বিভিন্ন ধৰণৰ উৰা বাতৰিও প্ৰচাৰিত হৈছে, যিবোৰে মহিলাসকলক শংকিত কৰি তুলিছে যে তেওঁলোকে এই 10,000 টকাটো পাবনে নাপায়। যিহেতু মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ জৰিয়তে যি 10,000 টকা দিব, সেই 10,000 টকা কাক কাক দিব, কিয় দিব, সেই সম্পৰ্কত মুখ্যমন্ত্ৰীয়ে বাৰম্বাৰ তেওঁ সংবাদমেলত ঘোষণা কৰিছে আৰু গাইডলাইনছ ইয়াত ধৰি দিয়া হৈছে। সেই গাইডলাইনছ মতে আপোনালোকে যদি ফৰ্মসমূহ ফিল আপ কৰিছে তেতিয়াহ'লে 10,000 টকা নোপোৱাৰ কোনো কথা নাই। সেই কথাটো মই আপোনালোকক আগতেও কৈছোঁ আৰু পুনৰ কৈছোঁ। কিন্তু এই সম্পৰ্কত নতুনকৈ এটা প্ৰশ্ন উদয় হৈছে। সেই প্ৰশ্নটো হ'ল, যিহেতু বৰ্তমান অৱস্থাত অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ তৰফৰ পৰা জীৱিকা সখীসকলৰ দ্বাৰা লাখপতি বাইদেউসকলক নিৰ্বাচন কৰা হৈছে আৰু সকলোৰে এখন লিষ্ট তৈয়াৰ কৰা হৈছে। লাখপতি বাইদেউ হিচাপে এখন তালিকা প্ৰস্তুত কৰা হৈছে আৰু সেই তালিকা অনুসৰি লাখপতি বাইদেউসকলক অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ জৰিয়তে তেওঁলোকক চাৰ্টিফিকেট দিয়া হৈছে। লাখপতি বাইদেউসকলক নিৰ্বাচন কৰাৰ ক্ষেত্ৰতো আপোনালোকে বহুতে কমেণ্ট কৰিছে। এতিয়া তেনেকুৱা ধৰণৰ কেইটামান কমেণ্ট চাওক। যিসকল সদস্যাই 10ৰ পৰা 12 বছৰ ধৰি ছাগলী পালন, হস্ততাঁতৰ লগত জড়িত হৈ নিজৰ লগতে ঘৰখনো প্ৰতিপালন কৰি আছে, সেইসকল সদস্যাক চাৰ্টিফিকেট নিদি জীৱিকা সখীয়ে এনে কিছুমানক দিছে যি স্বামীৰ উপাৰ্জনক দেখুৱালেহে হ'ব। এতিয়া ই হৈছে লাখপতি বাইদেউ বনোৱা মই মতালি। এই যিটো কমেণ্ট, এই কমেণ্টৰ সমৰ্থনত আৰু কেইবাটাও কমেণ্ট আছে। তাৰে এটা কমেণ্ট মই আপোনালোকক দেখুৱাইছোঁ। একেবাৰে সঁচা কথা কৈছে আপুনি, আমাৰ গোটতো এনেকুৱাই কৰিলে। এতিয়া এনেধৰণৰ কমেণ্ট পালে আচলতে আমি হতাশ হওঁ। যিহেতু অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা নিৰ্বাহ অভিযানৰ জৰিয়তে যিখিনি কাম হৈ আছে সেইখিনি মহিলাসকলৰ সৰ্বাংগীন উন্নতিৰ বাবে হৈ আছে। মহিলাসকলে এই ক্ষেত্ৰত যদি তেওঁলোকে কোনোবাই দায়িত্ব লৈ কাম কৰিছে তেতিয়াহ'লে এনেকুৱা ধৰণৰ আচলতে কেতিয়াও হ'ব নালাগে। লাখপতি নোহোৱাকৈ কাৰোবাক যদি লাখপতি হিচাপে জীৱিকা সখীসকলে নিৰ্বাচন কৰিছে, সেইটো আচলতে জীৱিকা সখীগৰাকীৰ অজ্ঞতাও হ'ব পাৰে, তেওঁ নাজানিও এনেকুৱা হ'ব পাৰে বা ভুলবশতও হ'ব পাৰে। গতিকে এই ক্ষেত্ৰত সদস্যাসকলে কথাটো লক্ষ্য কৰিব আৰু জীৱিকা সখীয়ে যদি জানি বুজি তেনে কাম কৰিছে তেতিয়া আপোনালোকে সেই কথাটো ভিঅ'ৰ মিটিঙত বা CLFৰ মিটিঙত আপোনালোকে সকলোৱে লগ খাই উপস্থাপন কৰক। যদি কোনোবা লাখপতি বাইদেউ হিচাপে স্বীকৃতি পাব লগা মহিলাই পোৱা নাই, তেতিয়াহ'লে আপোনালোকে এই কথাখিনি সমজুৱাভাৱে আলোচনা কৰিব পাৰে। যিহেতু আলোচনাৰ মাধ্যমেৰে সকলো কথাই সমাধান হয়। জীৱিকা সখীসকলে ভুল কৰিছে যদি আপোনালোকে তেখেতসকলো যিহেতু আপোনালোকৰ মাজৰে তেখেতসকলক আপোনালোকে এই ক্ষেত্ৰত দেখুৱাই দিব পাৰে। যিহেতু লাখপতি হিচাপে নিৰ্বাচন কৰাটো ডাঙৰ কথা নহয়। লাখপতি হিচাপে কাম কৰি যদি আপুনি আপোনাৰ পৰিয়ালটো পোহপাল দি আছে, সেইটো কিন্তু সকলোতকৈ ডাঙৰ কথা। চাৰ্টিফিকেট পালে বা নাপালে সেইটোতকৈও ডাঙৰ কথা আপুনি যদি নিজেই উদ্যোগী হৈ আপুনি আপোনাৰ পৰিয়ালটোক অৰ্থনৈতিকভাৱে সকাহ দিব পাৰিছে, সেইটোৱে হ'ল আপোনাৰ কাৰণে ডাঙৰ পুৰস্কাৰ। গতিকে নিৰ্বাচনৰ ক্ষেত্ৰত কিবা খেলিমেলি হ'লে এই ক্ষেত্ৰত মহিলাসকলে সকলো মিলিজুলি কথাখিনি আলোচনা কৰিব লাগে আৰু যদি কোনোবা বাদ পৰি গৈছে তেতিয়াহ'লে সেই বাদ পৰি যোৱা মহিলাসকলক পুনৰ লিষ্টত নামভৰ্তি কৰিবৰ বাবে জীৱিকা সখীক তেওঁলোকে অনুৰোধ জনাব পাৰে। যিহেতু জীৱিকা সখীগৰাকী তেওঁলোকৰ মাজৰে এগৰাকী হয়। গতিকে সকলোৱে মিলিজুলি কাম কৰি একমুঠ হৈ আগবাঢ়ি যোৱাটো হ'ল অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ মূল লক্ষ্য আৰু উদ্দেশ্য। গতিকে মহিলাসকলক প্ৰতিদ্বন্দ্বী হিচাপে গ্ৰহণ নকৰি সহযোগী হিচাপে গ্ৰহণ কৰা উচিত বুলি আমি অনুভৱ কৰোঁ। এইটো কমেণ্ট আপোনালোকে চাওক। কুৱেশ্যন এটা আছিল, আজি লাখপতি বাইদেউৰ বাছনি কৰি একোখন লিষ্ট উলিওৱা হৈছে, সেই লিষ্টখনত অহা নামখিনিৰ মহিলাসকলেহে 10,000 টকাটো পাব নেকি? বাকী লিষ্টত নাম নথকা সকলে টকাটো নাপাব নেকি? এই সম্পৰ্কত আপুনি জনালে ভাল পাম। যিহেতু মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ ফৰ্ম ফিল আপৰ
প্ৰায় সমপৰ্যায়ৰ পৰা লাখপতি বাইদেউসকলক নিৰ্বাচন কৰাৰ প্ৰক্ৰিয়াটো আৰম্ভ হৈছে। এই প্ৰক্ৰিয়াটো আচলতে মহিলাসকলক উৎসাহ দিবৰ বাবেহে কৰা হৈছে, কিন্তু অকল লাখপতি বাইদেউসকলকহে যে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ টকাটো দিব সেই কথাটো কেতিয়াও নহয়। এই ক্ষেত্ৰত আপোনালোক নিশ্চিন্ত হৈ থাকক, কাৰণ মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ মূল লক্ষ্য আৰু উদ্দেশ্যই হৈছে যিসকল SHGৰ লগত জড়িত মহিলা তেওঁলোকক উদ্যোগী হিচাপে গঢ়ি তোলা আৰু তেওঁলোকক লাখপতি বনোৱা। গতিকে লাখপতি যিসকল ইতিমধ্যে হৈ গৈছে সেই সকলেও সুবিধা পাব আৰু যিসকল হোৱা নাই তেওঁলোকেও সুবিধা পাব। মূল লক্ষ্যটোৱেইচোন লাখপতি নোহোৱাসকলক লাখপতি কৰা। গতিকে লাখপতি বাইদেউৰ যিখন তালিকা সেই তালিকাৰ মহিলাসকলেও পাব 10,000 টকা আৰু অন্য যিসকল নতুন উদ্যোগী তেওঁলোকেও পাব 10,000 টকা। গতিকে আপোনালোকে নিশ্চিন্ত হৈ মাত্ৰ অপেক্ষা কৰক। আজি ভিডিঅ'টোত আমি আপোনালোকৰ কমেণ্টৰ বাবে এই কথাখিনি আলোচনা কৰিলোঁ। যদি আপোনালোক উপকৃত হৈছে তেতিয়া কমেণ্ট কৰি পুনৰ জনাব। আজিলৈ ইমানেই, ধন্যবাদ।